জয় হিন্দ দোস্ত, স্বাগতম জানাইছো মোৰ হনৰখম চেনেললৈ পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে। তো বন্ধুসকল, আজি আমি আপোনালোকলৈ লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ ভিডিঅ'। চ' বন্ধুসকল, গুৰুত্বপূৰ্ণ ভিডিঅ'টো হৈছে যে অসম পুলিচৰ ABUB কনষ্টেবলৰ যিটো 6662টা পদৰ ইণ্টাৰভিউ চলি আছে। চ' বন্ধুসকল, কণ্টু ডিষ্ট্ৰিক্টত কিমানটা পদ আছে আৰু কণ্টু ডিষ্ট্ৰিক্টত কিমানজন ল'ৰা ছোৱালীক ৰিটাৰ্ণ টেষ্টৰ বাবে আপোনালোকক মাতিব। চ' বন্ধুসকল, মই গোটেইখিনি কথা এইটো ভিডিঅ'ৰ জৰিয়তে আপোনালোকক ক'বলৈ চেষ্টা কৰিম। চ' বন্ধুসকল, স্কিপ নকৰি ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু যদি মোৰ চেনেলত পোনপ্ৰথমবাৰৰ বাবে আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো টিপি অন কৰি দিব, যাতে এনেধৰণৰ নতুন নতুন ভিডিঅ' আপুনি সকলোতকৈ আগত চাব পাৰে। তো বন্ধুসকল, পলম নকৰি আহক আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধুসকল, আপোনালোকে স্ক্রিনত দেখিবলৈ পাইছে যে কোনটো ডিষ্ট্ৰিক্টত কিমানটা পদ আছে আৰু কিমানটা ল'ৰা ছোৱালীক মাতিব ৰিটাৰ্ণ এক্সামৰ বাবে। চ' বন্ধুসকল, মই গোটেইখিনি কথা আপোনালোকক ক'বলৈ চেষ্টা কৰিম। তাৰ ভিতৰত প্ৰথমটো ডিষ্ট্ৰিক্ট হৈছে বাক্সা ডিষ্ট্ৰিক্ট। চ' বাক্সা ডিষ্ট্ৰিক্টত 165টা পদ আছে টোটেল AB আৰু UBৰ বাবে। চ' বন্ধুসকল, এই 165টা পদৰ বাবে আপোনালোকক ৰিটাৰ্ণ এক্সামৰ বাবে মাতিব 825গৰাকী ল'ৰা ছোৱালীক। চ' আপোনালোকে নিশ্চয় গম পালে। নেক্সট আহিব বৰপেটা ডিষ্ট্ৰিক্ট। চ' বন্ধুসকল, বৰপেটা ডিষ্ট্ৰিক্টত আপোনালোকৰ টোটেল AB আৰু UBৰ বাবে পোষ্ট আছে 294টা। চ' বন্ধুসকল, এই 294টা পদৰ বাবে আপোনালোকৰ ৰিটাৰ্ণ টেষ্টৰ বাবে মাতিব 1470গৰাকী ল'ৰা ছোৱালীক। চ' বন্ধুসকল, নেক্সট আহিব বিশ্বনাথ ডিষ্ট্ৰিক্ট। বিশ্বনাথ ডিষ্ট্ৰিক্টত 139টা টোটেল পদ আছে আৰু এই 139টা পদৰ বাবে আপোনালোকক ৰিটাৰ্ণ এক্সামৰ বাবে মাতিব 695 অর্থাৎ 695গৰাকী ল'ৰা ছোৱালীক ৰিটাৰ্ণ এক্সামৰ বাবে মাতিব। চ' বন্ধুসকল, নেক্সট আহিব আপোনালোকৰ ডিষ্ট্ৰিক্টৰ বঙাইগাঁও ডিষ্ট্ৰিক্ট। চ' বঙাইগাঁও ডিষ্ট্ৰিক্টৰ টোটেল AB আৰু UBৰ বাবে পদ আছে 128টা। চ' 128টা পদৰ বাবে আপোনালোকক ৰিটাৰ্ণ এক্সামৰ বাবে মাতিব আপোনালোকক 640গৰাকী ল'ৰা ছোৱালীক। চ' বন্ধুসকল, নেক্সট আহিব কাছাৰ ডিষ্ট্ৰিক্ট। চ' কাছাৰ ডিষ্ট্ৰিক্টত আপোনালোকৰ টোটেল পোষ্ট আছে 301 অৰ্থাৎ 301টা পদ আছে। চ' এই 301টা পদৰ বাবে আপোনালোকক ৰিটাৰ্ণ এক্সামৰ বাবে মাতিব 1505গৰাকী ল'ৰা ছোৱালীক। চ' বন্ধুসকল, নেক্সট আহিব আপোনাৰ চৰাইদেউ ডিষ্ট্ৰিক্ট। চৰাইদেউ ডিষ্ট্ৰিক্টত টোটেল পদ আছে 83টা আৰু 83টা পদৰ বাবে 415গৰাকী ল'ৰা ছোৱালীক ৰিটাৰ্ণ এক্সামৰ বাবে মাতিব। তো বন্ধুসকল, আপোনালোকে নিশ্চয় গোটেইখিনি কথা গম পাই আছে। চ' বন্ধুসকল, নেক্সট জিলাখন আহিব আপোনাৰ চিৰাং ডিষ্ট্ৰিক্ট। চ' চিৰাং ডিষ্ট্ৰিক্টত আপোনালোকৰ টোটেল AB আৰু UBৰ বাবে পদ আছে 84টা। চ' 84টা পদৰ বাবে আপোনালোকক মাতিব 420গৰাকী ল'ৰা ছোৱালীক ৰিটাৰ্ণ টেষ্টৰ বাবে। চ' বন্ধুসকল, নেক্সট ডিষ্ট্ৰিক্টটো হৈছে দৰং ডিষ্ট্ৰিক্ট। দৰং ডিষ্ট্ৰিক্টত টোটেল AB আৰু UBৰ বাবে টোটেল পোষ্ট আছে 158টা। 158টা পদৰ বাবে আপোনালোকক ৰিটাৰ্ণ এক্সামৰ বাবে মাতিব 790গৰাকী ল'ৰা ছোৱালীক। নেক্সট আহিব ধেমাজি ডিষ্ট্ৰিক্ট। ধেমাজি ডিষ্ট্ৰিক্টত টোটেল পোষ্ট আছে 119টা আৰু 119টা পদৰ বাবে আপোনালোকক ৰিটাৰ্ণ এক্সামৰ বাবে আপোনালোকক মাতিব 595গৰাকী ল'ৰা ছোৱালীক। চ' বন্ধুসকল, নেক্সট আহিব ধুবুৰী ডিষ্ট্ৰিক্ট। ধুবুৰী ডিষ্ট্ৰিক্টত টোটেল পোষ্ট আছে 242টা আৰু 242টা পদৰ বাবে আপোনালোকক ৰিটাৰ্ণ এক্সামৰ বাবে মাতিব 1210গৰাকী ল'ৰা ছোৱালীক। নেক্সট আহিব ডিব্ৰুগড় ডিষ্ট্ৰিক্ট। ডিব্ৰুগড় ডিষ্ট্ৰিক্টত 231টা পদ আছে। চ' 231টা পদৰ বাবে আপোনালোকক 1155গৰাকী ল'ৰা ছোৱালীক ৰিটাৰ্ণৰ বাবে মাতিব। চ' বন্ধুসকল, নেক্সট আহিব ডিমা হাছাও ডিষ্ট্ৰিক্ট। ডিমা হাছাও ডিষ্ট্ৰিক্টত 37টা পোষ্ট আছে। 37টা পোষ্টৰ বাবে 185গৰাকী ল'ৰা ছোৱালীক আপোনালোকক ৰিটাৰ্ণ এক্সামৰ বাবে মাতিব। চ' বন্ধুসকল, নেক্সট আহিব গোৱালপাৰা ডিষ্ট্ৰিক্ট। চ' গোৱালপাৰা ডিষ্ট্ৰিক্টত টোটেল পোষ্ট আছে 175টা আৰু 175টা পোষ্টৰ বাবে আপোনালোকক ৰিটাৰ্ণ এক্সামৰ বাবে মাতিব 875গৰাকী ল'ৰা ছোৱালীক। চ' বন্ধুসকল, নেক্সট আপোনালোকৰ যিটো ডিষ্ট্ৰিক্ট সেইটো ডিষ্ট্ৰিক্ট হৈছে গোলাঘাট ডিষ্ট্ৰিক্ট। চ' গোলাঘাট ডিষ্ট্ৰিক্টত টোটেল পোষ্টৰ সংখ্যা আছে 184টা আৰু 184টা পদৰ বাবে আপোনালোকক ৰিটাৰ্ণ এক্সামৰ বাবে মাতিব 920 অৰ্থাৎ 920গৰাকী ল'ৰা ছোৱালীক মাতিব। চ' বন্ধুসকল, নেক্সট আহিব হাইলাকান্দি ডিষ্ট্ৰিক্ট। হাইলাকান্দি ডিষ্ট্ৰিক্টত টোটেল পোষ্ট আছে 114টা আৰু 114টা পদৰ বাবে আপোনালোকক 570গৰাকী ল'ৰা ছোৱালীক ৰিটাৰ্ণ এক্সামৰ বাবে মাতিব। চ' বন্ধুসকল, আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে স্ক্ৰীণত। চ' নেক্সট জিলাখন আহিব ৱেষ্ট কাৰ্বি আংলং। ৱেষ্ট কাৰ্বি আংলং ডিষ্ট্ৰিক্টত টোটেল পোষ্ট আছে 52টা আৰু 52টা পোষ্টৰ বাবে আপোনালোকক 260 অৰ্থাৎ 260গৰাকী ল'ৰা ছোৱালীক মাতিব। চ' বন্ধুসকল, নেক্সট আহিব হোজাই ডিষ্ট্ৰিক্ট। হোজাই ডিষ্ট্ৰিক্টত টোটেল 161টা পদ আছে আৰু 161টা পদৰ বাবে আপোনালোকক মাতিব 805গৰাকী ল'ৰা ছোৱালীক। চ' বন্ধুসকল, নেক্সট আহিব যোৰহাট ডিষ্ট্ৰিক্ট। যোৰহাট ডিষ্ট্ৰিক্টত আপোনালোকৰ 161টা পদ আছে আৰু আপোনালোকক ৰিটাৰ্ণ এক্সামৰ বাবে মাতিব 805গৰাকী ল'ৰা ছোৱালীক। চ' বন্ধুসকল, নেক্সট আহিব কামৰূপ ৰুৰেল। এইটো ডিষ্ট্ৰিক্টত টোটেল 262টা পদ আছে আৰু আপোনালোকক মাতিব 1310গৰাকী ল'ৰা ছোৱালীক। চ' বন্ধুসকল, আপোনালোকে নিশ্চয় গম পালে। নেক্সট আহিব আপোনালোকৰ ডিষ্ট্ৰিক্টটো কামৰূপ ডিষ্ট্ৰিক্ট। চ' কামৰূপ ডিষ্ট্ৰিক্টত টোটেল পদ আছে 187টা আৰু আপোনালোকক মাতিব ৰিটাৰ্ণ এক্সামৰ বাবে 935গৰাকী ল'ৰা ছোৱালীক। চ' বন্ধুসকল, নেক্সট আহিব কাৰ্বি আংলং ডিষ্ট্ৰিক্ট। চ' বন্ধুসকল,
কার্বিআংলং ডিস্ট্রিক্টত টোটাল পোস্ট আছে 115 অর্থাৎ 115টা আৰু আপোনালোকক মাতিব রিটেন এক্সামৰ বাবে 575 গৰাকী লৰা ছোৱালীক আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে স্ক্ৰীণত তো নেক্সট ডিস্ট্ৰিক্ট হৈছে করিমগঞ্জ ডিস্ট্ৰিক্ট করিমগঞ্জ ডিস্ট্ৰিক্টত 214টা পদ আছে সো এই 214টা পদৰ বাবে আপোনালোকক মাতিব 1070 অর্থাৎ 1070 গৰাকী লৰা ছোৱালীক সো বন্ধুসকল নেক্সট আহিব আপোনালোকৰ কোকৰাঝাৰ ডিস্ট্ৰিক্টত 144টা পদ আছে আৰু আপোনালোকে রিটার্ন এক্সামের বাবে বহিব পড়ব 720 গরাকী ক্যান্ডিডেট সো বন্ধুগণ নেক্সট আইব লক্ষিমপুর ডিস্ট্রিক্ট লক্ষিমপুর ডিস্ট্রিক্টত 181টা পদ আছে আর 118টা পদর বাবে আপনাদের মাতিব 905 গরাকী লড়া ছলিক নেক্সট আইব আপনাদের মাজুলি ডিস্ট্রিক্ট সো মাজুলি ডিস্ট্রিক্টত আপনাদের 29টা পোস্ট আছে টোটাল আর 29টা পোস্টের বাবে আপনাদের 145টা ক্যান্ডিডেট লড়া ছলি মাতিব সো বন্ধুগণ নেক্সট আইব মরিগাঁও ডিস্ট্রিক্টত টোটাল পোস্ট আছে 167টা আর 167টা পদর বাবে আপনাদের রিটার্ন এক্সামের বাবে মাতিব 835 জন ক্যান্ডিডেট সো বন্ধুগণ নেক্সট আইব আপনাদের নলবারী ডিস্ট্রিক্টত টোটাল পোস্ট আছে 134টা আর 134টা পদর বাবে আপনাদের মাতিব 670 গৰাকী ক্যান্ডিডেট সো বন্ধুগণ নেক্সট আইব নগাঁও ডিস্ট্রিক্টত আপনাদের টোটাল পোস্ট আছে 329টা আর 329টা পদর বাবে আপনাদের রিটার্ন এক্সামের বাবে মাতিব 1645 গৰাকী ক্যান্ডিডেট সো বন্ধুসকল আপনাদের নিশ্চয় দেখবলে পাইছে আর নেক্সট জেলাখন হয়েছে শিবসাগর জেলা সো শিবসাগর জেলাত টোটাল পোস্ট আছে 104টা আর 104টা পোস্টের বাবে আপনাদের রিটার্ন এক্সামের বাবে মাতিব 520 গৰাকী লড়া ছলিক সো বন্ধুসকল নেক্সট আইব শোণিতপুর ডিস্ট্রিক্ট শোণিতপুর ডিস্ট্রিক্টত টোটাল পদ আছে 170টা আর 170টা পদর বাবে আপনাদের রিটার্ন এক্সামের বাবে মাতিব 850 গৰাকী লড়া ছলিক সো বন্ধুসকল নেক্সট আইব সাউথসলমারা সো সাউথসলমারা টোটাল পোস্ট আছে 97টা আর 97টা পদর বাবে আপনাদের 485 গৰাকী লড়া ছলিক রিটার্ন এক্সামের বাবে মাতিব সো বন্ধুসকল নেক্সট জেলাখন আহিব তিনিচুকীয়া জেলা সো তিনিচুকীয়া জেলাত টোটাল পোস্ট আছে 228 অর্থাৎ 228টা আর এই 228টা পদর বাবে আপনাদের রিটার্ন এক্সামের বাবে মাতিব 1140 গৰাকী লড়া ছলিক নেক্সট আহিব উদালগুড়ি ডিস্ট্রিক্ট উদালগুড়ি ডিস্ট্রিক্টত টোটাল পোস্ট আছে 144টা আর 144টা পদর বাবে আপনাদের রিটার্ন এক্সামের বাবে মাতিব 720 গৰাকী লড়া ছলিক তো বন্ধুসকল আপনাদের নিশ্চয় গম পালে যে কোনটো ডিস্ট্রিক্টত কিমান পোস্ট আছে আর কিমান লড়া ছলিক রিটার্ন এক্সামের বাবে মাতিব সো বন্ধুসকল আপনাদের গোটেখিনি কথা নিশ্চয় গম পালে আর ইয়াতে দিয়া আছে টোটাল ইউবির বাবে পদ আছে 2391টা আর এবির বাবে টোটাল পদ আছে 4261টা সো বন্ধুসকল টোটাল 6662টা পদ আছে সো বন্ধুসকল আপনাদের নিশ্চয় গম পালে গোটেখিনি কথা তো আপনাদের ফলের যেখিনি ক্যান্ডিডেটে এবার ফিজিক্যাল টেস্টত পাস করেছে সো গোটেখিনি রিটার্ন এক্সামের কারণে বহিব পারিব তো বন্ধুসকল আপনাদের স্টাডি করে থাকো ঘরত পালকে তো বন্ধুসকল আপনাদের এইটো ভিডিও সরসরা আপনাদের আসিল আজির কারণে সো বন্ধুসকল ভিডিওটি যদি ভাল পাইছে তেনহলে প্লিজ এটা লাইক করব আর চ্যানেলটা যদি সাবস্ক্রাইব করে রাখা নাই সাবস্ক্রাইব করে কাষত থাকা বেল আইকনটো টিপি অন করে দিব যাতে এনে ধরনের নতুন নতুন ভিডিও আপনি সকলতকৈ আগত চাব পারে তো বন্ধুসকল আজির কারণে ভিডিওটি ইমানতে শেষ করছো জয় আই অসম।